प्रथमते आज निरेश बक्रा लाखन श्रीजुत मृदुपवन चतिया ज्येष्ठ सांबादिक धेमाजी सुकिया डांगरिया सांबादिक बंधु बहुत सुकिया डांगरिया मैं तहतर सवरी भाषण दांग সকলকে নমস্কার জানাইছো। আজি বিশ্ব দিব্যাঙ্গ দিবসৰ উপলক্ষে শ্রীপানী জনকল্যাণ প্রাথমিক বিদ্যালয় অনুষ্ঠিত হওয়া এই বিশেষ অনুষ্ঠানটির সঞ্চালক মহোদয় পিগু স্যার, উপস্থিত শিশি বরগাঁও প্রাথমিক স্বাস্থ্য অখণ্ড স্বাস্থ্য কেন্দ্রের স্বাস্থ্য বিষয়া দেউরী স্যার, মূল ভাতৃপ্রতিম জিলা সর্বশিক্ষা সমন্বয়ক পঙ্কজ বরা, আর ইয়াতে উপস্থিত শ্রদ্ধার বরগোহাঁই বাইদেউ, সি আর সি রশ্মিফা বরা বাইদেউ ভূঁইয়া, আদিকে করে আমার গগৈ দেব সকলকে মূল ফল সেবা জানাইছো। আসলতে সভা সমিতিত মই সংবাদ সেবা করো, কলেজত যদিও পড়ুয়াও বড় বেশি বক্তৃতা বা কিনা এধরনের বস্তুবর মানে অকন দূরে দূরে থাকো, গতি তথাপিও আজি একটা বিশেষ অনুষ্ঠান আপনার হবে মোক দুআখার কবলে অনুরোধ জানাইছে, গতি কবলে বিশেষ নো দুআখার মানে আপনার দাঙি ধরব খুঁজেছো মোট মনের কথা যে দিব্যাঙ্গ পূর্বতে শারীরিকভাবে অক্ষম শব্দটি ব্যবহার হয়েছিল, বহু দুঃখ জনজনের মাঝে এই শব্দটি কহিয়াই ফুরবলিয়া হয় যদি এনে ধরনের সমস্যার মাঝে জীবনটা আগবাই নিয়ে, তারপরে ফিজিক্যালি চ্যালেঞ্জ বা আমার দিব্যাঙ্গ শব্দটি ব্যবহার হয়েছে, সেটা মোটামুটি একটা ভাল লগা ধরনের শব্দ এটা দিয়া হল মানে, গতি সেই শব্দর ব্যবহার সম্পর্কে যখন উদ্ভাবন করলে মানে যদিও চিনি নাজানো মানে ধন্যবাদ জানাইছো যে শারীরিকভাবে অক্ষম শব্দটি আজি কিছু বছর আগলকে আসে আমার মানে হজম নোহা শব্দ, পৃথিবীল সকল জীবয়ের ভবিষ্যৎ কিনা একটা আশা আকাঙ্ক্ষা ইচ্ছা লই পেলায় আহে ভগবানে পঠিয়ায়, তো মানুষের কথা নকইছোয়ে বা কোনোবাই কিবা কারণত অসুস্থ হয়ে আহিলেও তেওঁৰ এটা মন আছে, এটা প্রাণ আছে, পৃথিবীখনলে আহি কিবা এটা করবলে মন আছে, গতি যিমান যে ধরনের সমস্যা নহলেও কিয় সকল পৃথিবীত কিবা এটা করে তেওঁ নিজের কর্মর খতিয়ান হয়ে যাবলে ইচ্ছা করে। আমার এই দিব্যাঙ্গ সকলো আমার সাধারণ যিখিনি মানুষ তেওঁলোকৰ দৰে এটা জীবন তেওঁলোকৰ দৰে কিবা এটা করার প্রবল ইচ্ছা হেঁপা থাকে, গতি দুর্ভাগ্যবশত শারীরিকভাবে কিছু ক্ষেত্রে অসুবিধার সম্মুখীন হল অসুখে বিসুখে পড়ি বা দুর্ঘটনা দুর্ঘটনার সম্মুখীন হয়েও যাতে আমার দরেই স্বচ্ছন্দময় একটা জীবন পার করব, আমার দরেই হাসি ফুর্তি করে পেলায় থাকব, আমার দরে কিছু আশা লই পেলায় থাকব, সেইখিনি আমার সমাজ সরকার আর প্রতিজন মানুষে সহযোগিতা করব মই সেইটো আশা করি। এতিয়া হল কি দিব্যাঙ্গ আমার মই খন্তেক সময় পূর্বে ইন্টারনেটে সার্চ করেছিল যে ভারত প্রায় ২.১% মানুষ এই দিব্যাঙ্গ লোক আছে মানে ভারত, গতি ধারণা করল ভারত প্রায় ১ কোটি আপনার কি ১৩৫ কোটি জনসংখ্যার ওসর জনসংখ্যার এখন দেশত কি মানুষ থাকবে ১.৭% তার মানে আপনার ৩ কোটি মানুষ হলে সেই হিসাব আপনাদের হিসাব এটা করে চালে কি মানুষ আছে সেটা ধারণা করব, গতি দিব্যাঙ্গ মানুষ জনসংখ্যা বহুত আছে কিন্তু এই সকল শারীরিকভাবে
এনে ধৰণৰ সমস্যা সন্মুখীন কিয় হয় কেনেকৈ হয় এই কথাবোৰ আমাৰ জনা কোন প্ৰয়োজন আছে আপোনালোকে চাব যে কিছুমান জন্মগতভাৱে ল'ৰা ছোৱালী এনে ধৰণৰ কিছুমান অসুবিধা লৈ আহে মাক দেউতাকে প্ৰথমতে মন নকৰে মন কৰাৰ পাছত যেতিয়া ল'ৰাটো মানে ক'ব পৰা হ'ল আপোনাৰ খোজ কাঢ়িব পৰা হ'ল তেতিয়া দেখিব যে কথা ক'ব নোৱাৰে বা কাণেৰে নুশুনে বা চকুৰে নেদেখা হ'ল বা খোজ কাঢ়িব নোৱাৰে এনেকুৱা ধৰণৰ কিছুমান সমস্যা আহে কিন্তু সেই সমস্যাবিলাক যদি মাক দেউতাকে অকণমান সাৱধানতাৰে সৰুৰ পৰা লক্ষ্য কৰি থাকে মেক্সিমাম তেনেকুৱা সমস্যাৰ পৰা ৰক্ষা পাব পাৰি মোৰে এজন বন্ধু আমাৰ শিক্ষকতাৰ পৰা সাংবাদিকতাৰ গুণাধৰ দলনী এজন আছে তেওঁৰ ছোৱালী এজনী আছে পঢ়াই শুনাই ভাল দেখাটো ভাল কিন্তু কাণেৰে নুশুনে নুশুনা কাৰণে তাই ক'ব নোৱাৰে তেওঁ মা দেউতা ক'বলৈ শিকিছিলে তেতিয়া মানে মাকে গা ধুৱাওঁতে কাণেদি মানে চাবোনৰ পানী সোমালে তাৰপৰা কাণখন মানে লাহে লাহে বেয়া হ'বলৈ ধৰিলে মানে ভিতৰত ঘাঁহ হ'বলৈ ধৰিলে বৰ বেছি গুৰুত্ব নিদিলে ফলত ছোৱালীজনী কি হ'ল সম্পূৰ্ণৰূপে মানে কলা হৈ গ'ল আৰু নুশুনা হৈ গ'ল তাৰ ফলত তেওঁ কথাখিনিও মানে আয়ত্ব ক'ব নোৱাৰিলে গতিকে এতিয়া তেওঁ সেই গুৱাহাটীৰ যিখন বিশেষভাৱে সক্ষম কাহিলপাৰ এখন স্কুল আছে তাতে পঢ়ে তেনেকুৱা আমাৰ বহুত গাঁৱত হয় মানে ল'ৰা ছোৱালী এনেকৈ হয় কি মাকৰ গাখীৰ খাই থাকোঁতে কাণত গাখীৰ সোমাই যোৱা কাহিনীও দেখিছোঁ বা খেলোঁতে ধুলোতে আপোনাৰ পৰি মেলি দুখ পোৱাও দেখিছোঁ দীপাৱলীবোৰ মানে জুইত পৰি পেলাই চকু অন্ধ হোৱাও আপুনি আমি দেখিছোঁ আমি সংবাদ সেৱা কৰোঁতে তেনেকুৱা বহুত ধৰণৰ ঘটনা পাইছোঁ বাকী বৰ্তমানৰ আপোনাৰ যিটো দুৰ্ঘটনাৰ কথা ক'বই নালাগে আপোনাৰ আমাৰ ধেমাজি জিলাত প্ৰতি বছৰে 80-90 জন লোক দুৰ্ঘটনাত মৃত্যু হয় আৰু তাৰ প্ৰায় দুগুণ মানে 150-160 জন মানুহ শাৰীৰিকভাৱে মানে অক্ষম হৈ যায় পংগু হৈ যায় আমাৰ ধেমাজি জিলাত কিমান বাট পথ আছে গুৱাহাটী বা অসমত আপোনাৰ প্ৰতি বছৰ 2700-2800 মানুহ দুৰ্ঘটনাত মৰে এইবিলাকৰ কাৰণেও আচলতে এইটো হয় এতিয়া আমি চকুৰে নেদেখক বা কাণেৰে নুশুনা বা মানে চলিব ফুৰিব নোৱাৰা এনেকুৱা ধৰণৰ কিছুমান সমস্যাৰ কাৰণে আমি মানুহ দিব্যাংগ হয় সেইটো মানি লৈছো কিন্তু কথা হ'ল এইখিনিৰ পৰা আমি ৰোধ কৰিব পাৰোঁ আমাৰ গাঁও অঞ্চলত বিশেষকৈ আমাৰ ডক্টৰ দেউৰী ছাৰে ভালকে জানিব যে ল'ৰা ছোৱালীবিলাক জন্ম হোৱাৰ সময়ত স্বাস্থ্যৰ প্ৰতি মানে মাক দেউতাক চৰি মাক দেউতাকে গুৰুত্ব নিদিয়াৰ কাৰণে স্বাস্থ্যৰ কাৰণে মানে বেয়া স্বাস্থ্যৰ কাৰণেতো হয় কিন্তু কিয় গৰ্ভাৱস্থাত ভালকে খাদ্য সামগ্ৰী মাকে নোখোৱাৰ কাৰণে বা কুকুৰীগৰাকী মানে যতন নোলোৱাৰ কাৰণেও কিছুমান ল'ৰা ছোৱালী মানে আপোনাৰ এই মেণ্টেলি যে আপোনাৰ স্মৃতি সংখ্যা হেৰিটো শক্তিটো মানে কমজুৰি হৈ আহে আপোনাৰ বা বিভিন্ন আহে চকুৰে কম দেখাৰ পৰা আৰম্ভ কৰি এনেকুৱা বহুত বেমাৰ হয় গতিকে সেইখিনিও কথা আচলতে আজি সভাখনত আমাৰ স্থানীয় ৰাইজ আৰু অকণমান থকা হ'লে ভালেই আছিলে বাৰু নাই যিসকল আছে তেখেতসকলকে কৈছোঁ আৰু মই বিশেষকৈ আমাৰ কণকণ মৈদানহঁতক কৈছোঁ যে ইয়াতে কেইবাগৰাকী দিব্যাংগ ল'ৰা ছোৱালী আছে এতিয়া লক্ষী গগৈ এটা ধুনীয়া নাচ দেখুৱাই গৈছে যে এই কিছু কেইমাহমানৰ পূৰ্বে মানে আমি অলিম্পিক চালোঁ তাৰ পাছে পাছতে পেৰা অলিম্পিক হ'ল যে যিসকল ফিজিকেলি চেলেঞ্জ বা দিব্যাংগ লোক তেওঁলোকৰ কাৰণেও এখন পৃথিৱীত অলিম্পিক হয় সেইখনত আমাৰ ভাৰতৰ কেইবাজনে মেডেল পাইছে এখন হাতেৰে সাংঘাতিক ধৰণে বেডমিণ্টন খেলিছে হাত নাইকিয়া মানুহে মুখেৰে কামুৰি টেবুল টেনিছ খেলিছে গতিকে সেইসকলৰ আপোনাৰ যিটো কৰ্ম স্পৃহা আপোনাৰ ভৰি দুখন নাই দুখন মানে ষ্টীলৰ ভৰি লগাই পেলাই 100 মিটাৰ দৌৰো নহয় হাৰ্ডো জঁপিয়াইছে মানে দৌৰি পেলাই জঁপিয়াইছে মেডেল পাইছে আপোনাৰ সেইসকল মানে আৰু এখন ভৰি এখন হাত নাই এভাৰেষ্ট সিংহ বগোৱা কিমান সমস্যা হা আপোনাৰ এখন ভৰি এখন হাত নাই তেনেকুৱা মানুহে গৈ এভাৰেষ্ট সিংহ জয় কৰিছে সেই মানুহবিলাকৰ উদ্যম আমাৰ গোটেই ভৰি হাত থকাৰ পাছতো আমি এভাৰেষ্ট নালাগে এই আমাৰ কাষত থকা পাহাৰবোৰে একেবাৰে ওপৰলৈ যাব নোৱাৰিম হা গতিকে আপোনালোকে সৰু সৰু ল'ৰা ছোৱালীবিলাকক কৈছো যে আমাৰ এখন চিনেমা আছিল আমিৰ খানে বনাইছিলে তাৰে জমিন পৰ তাতে যিটো ল'ৰা যিজন মানে কি দৰ্শিল যিজন মানে ল'ৰাই এক্টিং কৰিছিল সৰু বাচ্ছাটোৰ সেই যে ডিছলেক্সিয়া যিটো মানে ডিছলেক্সিয়া বুলি কয় যিটো মানে স্মৃতি অলপ সেইটো অলপ বিভ্ৰমৰ নিচিনাই হয় যে আখৰবিলাক চিনি নাপায় বি টু ডি দেখে ডি টু বি দেখে গতিকে এনেকুৱা ধৰণৰ কিছুমান সেইবিলাকো তেনেকুৱা ধৰণৰে এটা মানে ডিজিবিলিটি ছেকশ্যনতে পৰে তেনেকুৱা ধৰণৰ সমস্যা
বিখ্যাত সাইন্টিস্ট এলবার্ট আইনস্টাইনৰ আছিল, বহুত মানুহৰ আছিল, মানে আপোনাৰ সেইবিলাকো কিছুমান তেনেকুৱা ধৰণৰ সৰু সৰু বেমাৰ যিবিলাকৰ কাৰণে যদি সেই ল'ৰাটোক যদি চিনেমাখনৰ মতে সেই ল'ৰাটোক যদি সেই সময়ত এজন উপযুক্ত শিক্ষকে নেপালেহেঁতেন বা তেওঁ সংগুণন নকৰা হলে তেওঁ এটা মানে হয়তো তেনেধৰণৰ ব্যক্তিয়ে হৈ গ'লহেঁতে। গতিকে যিখিনি আমাৰ সমাজত তেনেধৰণৰ ল'ৰা ছোৱালী আছে বা ব্যক্তি আছে সেইসকলকো সমান মৰ্যাদা সমান মৰম চেনেহ আৰু তেওঁলোকে কেনেধৰণে আগবাঢ়ি যাব পাৰে এই কথাটো চিন্তা কৰিব লাগে। মই চিচি কুমাৰ কলেজত বুৰঞ্জী পঢ়োৱাওঁ, মোৰ এজনী ছাত্ৰী আছে, মানে আছে মানে ইতিমধ্যে তাই গ্ৰেজুৱেচন কমপ্লিট কৰিছে, সীমা চুতীয়া, এই সুকীয়া গাঁৱৰ সৰুতে চাপৰকে ছোৱালীজনী, এইবাৰ বা চিলাপথাৰ যোনে যায় দেখিবই আৰু, মানে মই একদম অকণমানি বা দেখা তাই ভৰি এখন কেনেকে কিবা হৈ পেলাই বেয়া হৈ গল ডাঙৰ হৈ পেলাই ইমান চাপৰ আৰু একেবাৰে সৰু ছোৱালী। আমাৰ কলেজত এডমিশ্যন লগাইছো, মোৰ এই ছোৱালীজনী তাত দেখি থাকো, তুমি বোলো বি এ মহাৰ এডমিশ্যন লগাই হাই ছেকেণ্ডেৰী পাছ কৰিলো, বোলো হাই ছেকেণ্ডেৰী পাছ কৰিলো, মই বোলো আপোনাক সুধিব আহিছো হিষ্ট্ৰী অনাৰ্চ হম বুলি আশা কৰিছো, মই বোলো ভাল কথা লোৱা ছোৱালীজনী অনাৰ্চ হওক গ্ৰেজুৱেচন লৈ গলে, এতিয়া অৱশ্যে তাই এম এও পঢ়িব পাৰিলেহেঁতেন, এম এ বাৰু নপঢ়িলে, কিন্তু সেই ছোৱালীজনীয়ে তাৰমানে যিটো কৰিলে ইমান কষ্টৰে তাৰ পৰা খোজ কাঢ়ি কাঢ়ি কেতিয়াবা মানে বেলেগে মানে উঠাবলৈ বেয়া পায় গাড়ী মাৰ বাছবিলাকো উঠাবলৈ বেয়া পায় পইচা ল'বলৈ বেয়া পায়, গতিকে নোখোৱাকে এইবিলাক নিনো কি লাভ হৈছে এনেকুৱা ধৰণৰ কিছুমান ধাৰণা লৈ পেলাই খোজ কাঢ়ি গৈ কলেজত ওলায়গৈ কেতিয়াবা বৰষুণৰ বতৰত, মই গাড়ীয়েদি কেতিয়াবা ঘৰত কৈ যাওঁ হা সীমা চুতীয়া এই আমাৰ ডক্টৰ ছাৰ আৰু কোনোবা কোনোবা দুজনে জানে সেই ছোৱালীজনী যিটো মানে ইয়াত বহুত ভাল ঘৰৰ ল'ৰা ছোৱালীও অনাৰ্চ হওক তেনেধৰণে মানে গ্ৰেজুৱেচন কৰিব পৰা নাই, গতিকে মই কৈছো আৰু আমাৰ শিশি বৰ্মা চিৰঞ্জন ভূঞা বুলি এজন শিল্পী আছে, ৰেডিঅ'ত প্ৰায় গীত গায় টিভিটো ওলায়, তেওঁ মানে সম্পূৰ্ণৰূপে অন্ধ হৈ গ'ল, মেট্ৰিক দিয়া সময়তে মানে চকুৰ অসুখ আছিলেই ভালদৰে চিকিৎসা কৰিব নোৱাৰাৰ ফলত সম্পূৰ্ণৰূপে অন্ধ হৈ গ'ল, তেওঁ আপোনালোকে ইয়াতো দেখিছে কেতিয়াবা কেতিয়াবা বিভিন্ন অনুষ্ঠানত তেখেতক আনে, সেইবিলাক মানুহে কেনেধৰণে জীৱন মানে অকলে থাকে জীৱন মানে লৈ গৈছে যিটো আমি কৰিব পৰা নাই, তেওঁ ৰেডিঅ' টিভিত মানে ৰেগুলাৰ গীত মাত গাই আছে, অকল গীত মাত গায়ে নহয় অঞ্চলটোৰ বহুত ল'ৰা ছোৱালী তেওঁ মানে মানুহ হিচাপে গঢ়ি তুলিছে সংস্কৃতিবান কৰি তুলিছে। গতিকে মই আপোনালোকক সেই পৰিসংখ্যা এটা কৈছো যে ভাৰতত আপোনাৰ 2.1% ফিজিকেলি ডিজেবল আছে আৰু সেই তুলনাত অসমত অকণমান কম 1.7%। এতিয়া আপোনাৰ মই এটা আৰু কথা কম যে আপোনালোকে বিশেষকে ছাত্ৰ ছাত্ৰীসকলে জানিব ষ্টিফেন হকিন্স পৃথিৱীৰ মানে বিজ্ঞানীবোৰে কেনেকুৱা ধৰণৰ আমাৰ কাৰণে বিস্ময়, বিজ্ঞানীবিলাকৰো বিস্ময় এজন এজন সাংঘাতিক ধৰণৰ অতি মানৱ ষ্টিফেন হকিন্স যি 21 বছৰ বয়সত মটৰ নিউৰন নামৰ এটা ৰোগত আক্ৰান্ত হৈ তেওঁ আজীৱন হুইল চেয়াৰখনকে লৈ থাকিলে মৃত্যু পৰ্যন্ত, আৰু হুইল চেয়াৰখন বুলিয়ে নহয় তেওঁ গোটেই দেহাটোৱে লৰাব নোৱাৰে, চকুটো যেনে তেনে টুকুৰা আৰু এটা নে দুটা আঙুলি সামান্য লৰে, আৰু সেইটো মানে তেওঁৰ এটা বিশেষ কম্পিউটাৰযুক্ত এখন হুইল চেয়াৰক তেওঁ দিয়া গ'ল, আৰু সেইখনে ষ্টিফেন হকিন্সে বিগ বেং থিয়ৰী বুলি এটা ডাঙৰ মানে আপোনাৰ যিটো কৈ থৈ গৈছিল আৰু যিটো সময়ৰ মানে হিচাপ উলিয়াবৰ কাৰণে এতিয়া বিজ্ঞানীসকলে চিন্তা কৰিছে যে মানে সেই ষ্টিফেন হকিন্সে তেওঁৰ জীৱনটোৰ 55 বছৰ কাল, আমাৰ বহুত মানুহ 55 বছৰ জীয়াই নাথাকে আৰু জীয়াই থাকিলেও 55 বছৰ মানে ইমান বিশেষ একো কাম কৰিব নোৱাৰে, কিন্তু তেওঁ হুইল চেয়াৰত বহি 55 বছৰ বয়স তেওঁ বিজ্ঞান সাধনা কৰিলে, সেই মহাকাশৰ মানে অটল গহ্বৰ যিটো মানে কৃষ্ণ গহ্বৰ ৰহস্য উদঘাটন কৰিছে বহুত কিবা কিবি আৰু মানে মই ইমানখিনি মোৰ জ্ঞান নাই, কিন্তু তেওঁ এই এজন পৃথিৱীত বিস্ময় ব্যক্তি দিব্যাংগ ব্যক্তি যি পৃথিৱীৰ কোটি কোটি মানে সুস্থ সবল মানুহেও তেওঁৰ মানে নিচিনা কাম কৰিব পৰা নাই, গতিকে সেইখিনিও এটা কথা। আমাৰ এই এটা এক্সিডেণ্ট হৈছিল আলোকত, আমাৰ ঢকুৱাখানাৰ জুলি বৰুৱা বুলি এগৰাকী ছোৱালী, তেওঁ এতিয়া চৰকাৰী চাকৰিয়াল, তেওঁ মানে এক্সিডেণ্ট হওঁতে মোৰ টাৱৈ এজন আহিছিল এখন বাছত, টাৱৈ এজনীও হাতখন কাটা গৈছে, দুইখন হাত কাটিলে মানে এক্সিডেণ্ট, দুখন হাত হেৰুৱাই পেলালে, কটন কলেজৰ মানে অধ্যয়ন কৰি আছিলে কিবা প্ৰাণী বিজ্ঞান বিভাগত, সেই ছোৱালীজনী এতিয়া এজনী ছোৱালী দুখন হাত যেতিয়া কটা গ'ল সেই ছোৱালীজনী এটা জীৱনটো মানে কেনেধৰণৰ এটা ভয়ানক জীৱন হ'ব পাৰে ভাবি চাওকচোন, কিন্তু হাৰ নেমানিলে হা হাৰ নেমানিলে মানে তেওঁৰ দুখন আৰ্টিফিচিয়েল মানে কৃত্ৰিম হাত লগালে, তাৰে এখন হাত সামান্য কাম কাজ চলিছে, চৰকাৰী চাকৰিয়াল সকলো কাম কাজ কৰে, কিতাপ লিখে হা বিজয়িনী বুলি তেওঁ আত্মজীৱনী এখন লিখিছে, এতিয়া 3-4খন কিতাপ লিখিছে, আলফাৰ আৰু আপোনাৰ পূৰ্বৰ উপসভাপতি প্ৰদীপ গগৈয়ে তেওঁক বিয়া পাতিছে, হা
সেই কথাটো আপোনালোকে প্রায় টিভিত কেতিয়াবা জুড়িবোৰৰ সাক্ষাৎকাৰ সাক্ষাৎকাৰ লয় ওলায় সেই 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 ছোৱালীজনী মই কথা কলো বা আমাৰ অঞ্চলতো বহুত কেইজন তেনেধৰণৰ দিব্যাংগ ব্যক্তি আছে গতিকে দিব্যাংগ মানে যে সমাজৰ কাৰণে বুজা পৰিয়ালৰ কাৰণে বুজা এনেকুৱা ধৰণৰ কথা নহয় প্ৰতিজন দিব্যাংগক আপুনি ভালদৰে চেনে শ্ৰদ্ধা কৰক তেওঁৰ যিখিনি অসুবিধা আছে যদি পাৰে সামান্য সহায় কৰক কিজনী তেওঁ আপোনাক আপুনি কৰিব পৰা সামান্য সহায়টোতকৈ তেওঁ ভৱিষ্যতে আপোনাক ডাঙৰ সহায় কৰিবৰ কাৰণেও তেওঁ সক্ষম হ'ব পাৰে আপোনাক প্ৰতিদান হিচাপেও হয়তো আপোনাক এনেকুৱা এটা সহায় কৰিব যে আপুনি ভাবিব নোৱাৰিব যিটো আপোনাৰ মানে গাঁৱৰ বা আপোনাৰ অঞ্চলৰ বহুত সুস্থ সবল মানুহেও তেনেধৰণৰ সহায় আমাক হয়তো কৰিব নোৱাৰিবও পাৰে মই এইখিনিতে কেইজনমান ভাৰতৰ তেনেধৰণৰ বিশেষ ব্যক্তিৰ নাম লওঁ আৰু এজন আপোনালোকে ফ্ৰেংকলিন ৰোজভেল্টৰ কথা সুধিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি আছিলে ৩৫ সংখ্যক ৰাষ্ট্ৰপতি আছিলে তেওঁ হুইল চেয়াৰ জীৱন কটাইছিলে চিন্তা কৰি চাওকচোন আমেৰিকাৰ নিচিনা এখন বিখ্যাত মানে সৰ্বশক্তিমান দেশৰ ৰাষ্ট্ৰপতি পদত তেনে ব্যক্তি অধিষ্ঠিত হৈ আছিলে তেতিয়াহলে সেই ব্যক্তিজন কেনেধৰণৰ ব্যক্তি হব লাগিব তেওঁতো দিব্যাংগ আছিলে আৰু আমাৰ এগৰাকী আছিলে সুধা চন্দন আমি তেওঁ চিনেমা চাইছো তেওঁ ভৰিখন মানে দুৰ্ঘটনা হেৰাইছিলে খুব ভাল নৃত্যাংগনা আছিলে অভিনেত্ৰী আছিলে তেওঁ নকলি মানে এখন যিখন আমাৰ আৰ্টিফিচিয়েল মানে এখন কৃত্ৰিম ভৰিখন লগায়ে তেওঁ মানে আন অভিনেত্ৰীয়ে নাচিব নোৱাৰা কৰিব নোৱাৰা অসম্ভৱ নাচ মানে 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 শাস্ত্ৰীয় নৃত্যৰ পৰা আৰম্ভ কৰি চিনেমাত দিয়ে লাগে আৰু মানে তেওঁ নৃত্য কৰিছিল আৰু এজন আছিলে ৰবীন্দ্ৰ জৈন আমি সৰু কালত চিনেমা চাওঁতে মিউজিক কোন বোলে লক্ষ্মীকান্ত পিয়াৰীলাল বা এইফালে ৰবীন্দ্ৰ জৈন এই লখিমপুৰ কলেজত পঢ়ি থাকোতে ছেভেন ষ্টাৰ নাইট বুলি এটা নাইট পাতিছিলে ভাৰতৰ এই বিখ্যাত মানে হেৰিবিলাক এনেকুৱা চিনেমা জগতৰ বুলচবি জগতৰ মানুহ আনিছে কুমাৰ চানু কোনোবা কোনোবা ৰূপা গান বুলি এনেকে আনি পেলাই সাতজন মানুহ আছিলে তাত এতিয়া ৰবীন্দ্ৰ জৈনক আমি দেখিছো কলা চশমা পিন্ধে হা তেওঁ সম্পূৰ্ণৰূপে অন্ধ মানুহ কিন্তু ৰবীন্দ্ৰ জৈনে আজি যিমান ভাৰতৰ বুলচবি জগত ভাৰতৰ সংস্কৃতিৰ যিখন মানে জগত সেইখনলৈ যিমান আগবঢ়াই থৈ গৈছে আমাৰ আমি জানো পাৰিছো গতিকে মই এইখিনিয়ে কলো আৰু বেছি নকওঁ যে দিব্যাংগসকলৰ আমাৰ কাৰণে দিব্যাংগসকল আমাৰ কাৰণে মানে বুজা অভিশাপ নহয় তেওঁলোক আমাৰ কাৰণে আশীৰ্বাদ হয় মই ভাবোঁ যে ষ্টিফেন হকিন্স যদি ভাবোঁ আৰু যদি হুইল চেয়াৰত বহি পেলাই সেই ৰোগটোৰ যদি তেওঁ ৰোগী নহ'লহেঁতেন কিজানি সেইজন ষ্টিফেন হকিন্স নহ'ব নহ'লোহেঁতেন কিজানি তেওঁ মানে নিজৰ সৈতে আচলতে মানুহে যুঁজিব পৰাটো আটাইতকৈ ডাঙৰ কথা যি নিজৰ সৈতে যুঁজিব সি মানে বিশ্বকো জি দিব এই মানুহবিলাকে নিজৰ হকে যুঁজ দিবলগীয়া হৈছে আপুনি চাবচোন অসম্ভৱ আমি নোৱাৰ আমাৰ চব আছে থাকিও মানে আমি কৰিম জানো এনেকুৱা ধৰণৰ কিন্তু যিজন মানুহে সঁচাই জীয়াই থাকিব লাগিব মই যুঁজিব লাগিব বুলি মনত এটা সংকল্প লৈ তেওঁ হয়তো পৃথিৱীত বহুত মানুহৰ কাৰণে নতুন আদৰ্শ নতুন পথ হয়তো উদ্ভাৱন কৰি উলিয়াব পাৰে তেনে এজন তেনে আচলতে এই মই যিসকলৰ নাম লৈছো এই দিব্যাংগ ব্যক্তিসকল তেনেই ব্যক্তি গতিকে আজি মোৰ এটা বিশেষকৈ শিক্ষাৰ অনুষ্ঠানৰ লগত জড়িত মই নিজেও বাকী ইয়াতে পঢ়ি থকা বিশিষ্ট গণ্যমান্য ব্যক্তিসকলো আপোনাৰ এই শিক্ষানুষ্ঠানত জড়িত আমাৰ চৰকাৰ এই বিদ্যালয়ৰে অৱসৰপ্ৰাপ্ত শিক্ষক বৰাচাও তেনেদৰে শিক্ষকতা কৰি পেলাই গোটেই জীৱন ত্যাগ কৰিছে তেখেতসকলেও দিব্যাংগ ছাত্ৰ ছাত্ৰী পাইছে বা গাঁৱত দেখিছে মই মানে মোৰ দুটামান অকণমান দুখ লগা কথা আছে মই দেশত এইকেইটাই কওঁ সৰুত আমাৰ ঘৰত গৰু এপাল আছিলে মানে ৩০ ৩৫টামান আছিলে আমি এনেকে ক খ শ্ৰেণীত থকাৰ বাবে গৰু ৰখাটো আমাৰ নিয়মৰ কথা ৰাখিবই লাগিব মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী দিয়ালৈকে কলেজ লোৱালৈকে আমি পথাৰ সমাৰ লগত আমাৰ জড়িত হোৱাটো বাধ্যতামূলক চবেই কৰোঁ আমি কিন্তু আমাৰ গৰুৰ মানে যিটো পাল আমি কেতিয়াবা পাল পাতি চৰাওঁ আমাৰ বৰগৰখীয়া এজন ভেজিয়া বুলি কয় তেওঁৰ মানে ভৰি এখন প্ৰায় বেয়া আৰু 80% মান বেয়া আৰু এজন মুছলমান সম্প্ৰদায়ৰ ল'ৰা আছিলে বোবা কলা একো নুশুনে সেইজন আমাৰ ছেকেণ্ড গৰখীয়া আছিলে সেই দুজন ব্যক্তিলৈ মোৰ আজি মনত পৰিছে কিয়নো তেওঁলোকক শাৰীৰিকভাৱে দুৰ্বল কাৰণেই বা ভালকৈ নুশুনে ক'ব নোৱাৰে কাৰণেই আমাৰ আমি দেখিছিলোঁ মানে আমি নিজেও কেতিয়াবা কৈছিলোঁ এই তোমালোকে এইকেইটা আজি বেছি চৰাচোন আমাৰ চৰাই দিয়ে তোমালোকৰ কাৰণে খোৱা বস্তু আনিম আমুক আনিম বুলি ক'লে তেওঁলোকে আমাতকৈ বেছি কষ্ট কৰিছিলে আমি মানে
দুপনি দলনির পৰা গৰু মহ খেদি আনিব নোৱাৰিলে সেই মানুহ কেইজনে চেলেঞ্জ লৈ পেলাই খেদি লৈ আহিছিলে। আচলতে সেই সময়ত আমি তেওঁক ন্যায় কৰিলো নে অন্যায় কৰিলো তেতিয়া ভাবিলে কোনো ভাবে অন্যায় কৰা হৈছিলে। আৰু আমাৰ ঘৰবিলাকত আমাৰ গাঁৱৰ মানুহবিলাকে তেওঁলোকক বৰ ভাল ভাৱেৰে মাত কথা নিদিছিলে। সেই লেঙেৰাটো সেই গোবাটো সেই কোজাটো সেই কোণাটো এনেধৰণৰ কথা কৈছিল। আৰু এবাৰ কি হল, এই বেজিয়া নামৰ বৰবৰকীয়াজনে তেওঁ প্ৰায় 60-65 বছৰ বয়সত মৰিলে। অলপ খং আছিলে কিবা এটা কাৰণত আমাৰ এজন লগৰীয়া গৰখীয়া এছাৰিয়ে মানে কোবালে, কোবোৱা তেওঁক আহি পেলাই তেওঁ দেউতাকে খুব মাৰিলে। তেতিয়া আমাৰ দুজনমান গাঁৱৰ মানুহ অলপ মেদি খাবলৈ এজন আছিলে, এনেকৈ কৈ সেই মানুহজনক যিজনে তেওঁক মানে অত্যাচাৰ কৰিলে তেওঁক গালি গুলাচ কৰিলে, তেতিয়া মানে তেওঁ কিছুমান বোলে তহঁতি নাজান মানে এনেকুৱা ধৰণৰ কথাই যে মানে এটা প্ৰবচন আছে আমাৰ এইবিলাক, আচলতে মই এতিয়া নকওঁ আৰু আমাৰ কিছুমান গাঁৱত চলি থকা মানুহৰ দুখ ত্ৰুটিক ধৰি পেলাই কিছুমান পুৰণ আগৰ পৰা কিছুমান কথা চলি আহিছে বোলে আমুকৰ কথা তামুকৰ কথা এনেকুৱা ধৰণৰ কিছুমান কথা কৈ পেলাই মানে আমাক বুজাবলৈ চেষ্টা কৰিছিলে যে এইবিলাক মানে তেওঁলোকৰ পাপৰ ফল, তেওঁলোকৰ আমুক অমুক অমুক এইটো কৰাৰ কাৰণে। তেতিয়া আমি কিন্তু তেনেকুৱা বুলিয়ে ভাবি আছো, কাৰণ আমি তেতিয়া অপৈণত মগজু সৰু ল'ৰা, পাছত দেখিলো যে সেইবিলাক আচলতে আমাক বিপথে নিছিলে। গতিকে মই অনুৰোধ জনাওঁ ইয়াত যিকেইজন মানুহ আছে আপোনালোকে নিশ্চয় দিব্যাংগৰ লোক পাব বা দেখিব বা আছেও গাঁৱত, সেইসকলৰ প্ৰতি যে সদায় যাতে আপোনালোকে শ্ৰদ্ধা মৰম আৰু জ্যেষ্ঠ হলে ভক্তি, তেওঁলোকৰ প্ৰতি যিখিনি আমি দিব লাগে তেওঁলোকৰ যিখিনি প্ৰাপ্য সেইখিনিৰ পৰা যাতে কোনেও কেতিয়াও কোনো কাৰণে বঞ্চিত নকৰে। সকলোকে সহায় কৰক, ইজনে সিজনে সহায় কৰিলে আমি নিশ্চয় মানে যেনেকে আপোনাৰ ষ্টিফেন হকিন্স বা মোৰ লগৰ এজন ডক্টৰ আছে নামী নামী ডক্টৰ, তেওঁৰ এখন ভৰি মানে জন্মৰ পৰাই বেয়া, সেই ডক্টৰজনৰ পৰা আমি সহায় পাওঁ, ঠিক তেনেকে ভাবি ল'ব যে এই দিব্যাংগজনেও আমাৰ সমাজৰ কাৰণে সম্পদ। গতিকে এওঁক আমি এতিয়া তেওঁৰ উত্তৰণত আমি কিমান মানে তেওঁক খেলি পেলাই আগবঢ়াই দিব পাৰোঁ সেইটোহে চিন্তা মানে হ'ব লাগে। এইখিনিকে কৈ মোৰ বক্তব্য সামৰণি মাৰিলোঁ। কিবা কওঁতে যদি ভুল ত্ৰুটি হৈছে মাৰ্জনা কৰে যাওক। ধন্যবাদ।